Hello friends, আজি আমি ৰেশিওৰ কোৱেশ্চন এটা চাও ৰেশিও কিয়নো বহুত ইম্পৰ্টেন্ট হয় ৰেশিওৰ যোৱাবাৰ চাৰিটাকে প্ৰশ্ন আহিছিলে গৰে ৰেশিওৰ কোৱেশ্চন চাও এই ধৰণৰ কোৱেশ্চন আহিলে আমি কি ধৰণে কৰিম আমি বৰ্ডত লিখি থৈছো two numbers are respectively 20% and 50% more than a third number the ratio of the two number is already আমি ৰেশিওৰ ক্লাস কৰিছো আৰু ৰেশিও মানে কি আমি গম পাও ৰেশিও মানে হয় তুলনা কম্পেয়াৰ কৰা গটিকে ইয়াত আমাক কৈছে যে the ratio of the two number ইতে কৈছে থার্ড নাম্বার কে 20% or 50% বেছি আমি অলরেডি পার্সেন্টেজ ক্লাসত শিকিছিলো যে আমি এই ধৰণৰ সিচুৱেচনত আমি কি লব পাৰো আমি let the third number be আমি ধৰি ললো 100 বুলি ধৰি ললো 100 বুলি ধৰি লৈছো যদি থার্ড নাম্বাৰটো 100 হয় তেনে হলে যেটো 20% বেছি হয় কিমান বেছি হ'ব আপোনাৰ আমাৰ ফাৰ্স্ট নাম্বাৰটো হৈ গল 120 কেনেকা হল আপোনাৰ 100 অৰ 20% হৈ যায় আপোনাৰ 20 গতিকে 100 + 20 120 এতিয়া হৈ গল আপোনাৰ নেক্সট সেকেন্ড নাম্বাৰটো হৈ গল আপোনাৰ কিমান বেছি বুলি কৈছে এই যে থাৰ্ড নাম্বাৰ 100 অতকে কিমান বেছি হয় আপোনাৰ 50% বেছি হয় গতিকে যদি 50% বেছি হয় তেনে হলে কিমান হৈ যাব 100 অৰ 50% হৈ গল আপোনাৰ 50 এতিয়া 100 + 50 150 গতিকে আমাক এটা ফার্স্ট আৰু সেকেন্ড নাম্বাৰ ৰেশিওটো হদিছে the ratio of the two number যেটো ক্ৰনোলজিত আপোনালোকৰ লিখা আছে সেই ক্ৰনোলজিতে আমাৰ লাগিব ৰেশিও গতিকে এই দুটা নাম্বাৰ ৰেশিও 120 150 ৰেশিও কিমান 120/150 ক আমি এনেকে ফ্ৰেকশনত লিখিব পাৰো অলৰেডি আমি ৰেশিও ক্লাছত এই বেসিক্স কথাখিনি আমি চাইছো এতিয়া আমি এটা 3D ডিভাইড কৰিব পাৰো 3 4 জাৰ 3 5 জাৰ গতিকে আপোনালোকৰ এনসাৰটো হৈ গল 4:5 গতিকে এই ধৰণৰ যদি প্ৰশ্ন আহে আপোনালোকে এই ধৰণে 100 লৈ মিলি কৰিব তেতিয়া বহুত সহজতে আপোনালোকে বুজি পাই যাব আমি কি কৰিলো প্ৰথমতে 100 ধৰিলো থাৰ্ড নাম্বাৰটো আমি যেটো আননোন নাম্বাৰ হয় হেতুক আমি 100 ধৰিলো 100 ধৰাৰ পাছত আমি কি কৰিলো আপোনাৰ 20% বহাই দিলো মানে ফাৰ্স্ট নাম্বাৰটো হৈ গল 120 আৰু সেকেন্ড নাম্বাৰটো 50% বহাই দিলো থাৰ্ড নাম্বাৰ 50% মানে আপোনাৰ হৈ গল 150 এই 120 আৰু 150 আপোনাৰ ৰেশিও লাব লাগিছিল 120 150 আমি কেনেকৈ ৰেশিও লাম 120:150 ইয়াক ফ্ৰেকশন বনালো আমি ৰিডিউস কৰি লোয়েষ্ট ফৰ্ম লৈ গলো আৰু আমাৰ আনসাৰ আমি পাই গলো 4:5 এই ধৰণে আপোনালোকে বহুত সহজতে ADRE প্ৰশ্ন আহিব আপোনালোকে কৰিব পাৰিব